এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাতৃৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাতৃ প্ৰহ্লাদ মোদী দুৰ্ঘটনাত আহত হৈছে। ব্ৰেকিং নিউজ এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ। এই মুহূৰ্তত প্ৰধানমন্ত্ৰী ভাতৃ প্ৰহ্লাদ মোদী দুৰ্ঘটনাত আহত। কৰ্ণাটকৰ প্ৰধানমন্ত্ৰী মোদীৰ ভাতৃৰ বাহন দুৰ্ঘটনাগ্ৰস্ত। সম্পূৰ্ণ পৰিয়ালৰ সৈতে বাহনখনত আছিল প্ৰহ্লাদ মোদী। প্ৰহ্লাদ মোদীৰ পুত্ৰ জোঁৱাই আৰু নাতিও আছিল বাহনখনত। জে এছ হস্পিটেলত দুৰ্ঘটনাগ্ৰস্ত সকলোকে বৰ্তমান ভৰ্তি কৰোৱা হৈছে। কৰ্ণাটকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাতৃৰ বাহন দুৰ্ঘটনাগ্ৰস্ত আৰু এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে। পথ দুৰ্ঘটনাত গুৰুতৰ আহত হৈছে প্ৰহ্লাদ মোদী, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাতৃ। ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছোঁ। কৰ্ণাটকৰ মহীশূৰত এই দুৰ্ঘটনা সংঘটিত হৈছে। এই দুৰ্ঘটনা হৈছে সম্পূৰ্ণ পৰিয়াল, নিজৰ পুত্ৰ আছিল, পুত্ৰৰ লগতে জোঁৱাই আছিল, জোঁৱাই আৰু নাতিও আছিল। আমি সেই বাহনখন দেখুৱাইছোঁ যিখন বাহনত প্ৰহ্লাদ মোদী গৈ আছিল আৰু এতিয়া সম্পূৰ্ণৰূপে সেই বাহনখন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ ফটো আমি আপোনালোকক দেখুৱাই আছোঁ। হস্পিটেলত ভৰ্তি কৰোৱা হৈছে প্ৰহ্লাদ মোদী, প্ৰধানমন্ত্ৰীৰ ভাতৃক। আৰু সম্পূৰ্ণ দুৰ্ঘটনাত যিসকল লোক দুৰ্ঘটনাগ্ৰস্ত হৈছে সকলোকে জে এছ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক দি আছোঁ। কৰ্ণাটকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাতৃ প্ৰহ্লাদ মোদী দুৰ্ঘটনাত পতিত হৈছে, তেওঁৰ বাহন দুৰ্ঘটনাত পতিত হৈছে আৰু তেওঁ বৰ্তমান আহত হৈছে সেই দুৰ্ঘটনাত। ইতিমধ্যে প্ৰশাসনৰ সকলো লোক গৈ সেই স্থানত উপস্থিত হৈছেগৈ আৰু এই বাহনখন আমি আপোনালোকক দেখুৱাইছোঁ যিখন বাহনত ইতিমধ্যে তেওঁৰ দুৰ্ঘটনাগ্ৰস্ত হোৱা বাহনখনৰ দৃশ্যাংশ আমি আপোনালোকক বৰ্তমান দেখুৱাইছোঁ। সবিশেষ তথ্যৰ বাবে মই নিউজ ৰুমত যাব বিচাৰিম। আমাৰ জ্যেষ্ঠ সাংবাদিক আছে পাৰ্থপ্ৰতিম শইকীয়া। পাৰ্থপ্ৰতিম শইকীয়া, আপোনাৰ ওচৰলৈ আহিছোঁ। প্ৰহ্লাদ মোদী, নৰেন্দ্ৰ মোদীৰ ভাতৃ, তেওঁ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে, সবিশেষ তথ্য আপোনাৰ পৰা জানিব বিচাৰিছোঁ। হয় দীক্ষিত, কিছু সময়ৰ পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাতৃ প্ৰহ্লাদ মোদী দুৰ্ঘটনাগ্ৰস্ত হৈছে, তেওঁৰ গাড়ীখন দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু কৰ্ণাটকৰ মাইচুৰৰ পৰা প্ৰায় 13 কিলোমিটাৰ নিলগৰ এটা স্থানত এই দুৰ্ঘটনাটো সংঘটিত হৈছে। আৰু দুৰ্ঘটনাটো সংঘটিত হোৱাৰ সময়ত নৰেন্দ্ৰ মোদীৰ ভাতৃৰ লগত আছিল, তেওঁ সপৰিয়ালে যাত্ৰা কৰি আছিলে। আৰু দেখুৱাব বিচাৰিছোঁ এইখনেই গাড়ী, সেইখন গাড়ীতে তেওঁ প্ৰহ্লাদ মোদীয়ে তেওঁ পৰিয়ালসহ যাত্ৰা কৰিছিলে আৰু কৰ্ণাটকৰ পৰা প্ৰায় 13 কিলোমিটাৰ দূৰত বান্দিপুৰা নামৰ এই স্থানতে দুৰ্ঘটনাটো সংঘটিত হৈছে। আৰু দুৰ্ঘটনাটো সংঘটিত হোৱাৰ লগে লগে আৰক্ষী প্ৰশাসনৰ লোক গৈ পেলাই তাত উপস্থিত হয় আৰু তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। আৰু ডিভাইডাৰত খুন্দা মৰাৰ ফলতে এই এছ ইউ ভি গাড়ীখনে, যিখন গাড়ী আপোনালোকে দেখা পাই আছে, সেই এছ ইউ ভি গাড়ীখনে ডিভাইডাৰত খুন্দা মৰাৰ ফলতেই দুৰ্ঘটনাটো সংঘটিত হয়। কিন্তু দুৰ্ঘটনাটোত কিন্তু তেওঁলোকৰ কোনো পৰিয়ালৰ লোকে আঘাতপ্ৰাপ্ত হোৱা নাই, যদিও প্ৰহ্লাদ মোদীৰ নাতিনীয়েকেও মূৰত সামান্যভাৱে আঘাতপ্ৰাপ্ত হৈছে। কিন্তু চিকিৎসালয় কৰ্তৃপক্ষই জানিব দিয়া মতে তেওঁ এতিয়া বিপদমুক্ত বুলি জানিব দিছে। দীক্ষিত, হয়, ধন্যবাদ জনাইছোঁ। সবিশেষ তথ্য আমাৰ জ্যেষ্ঠ সাংবাদিক পাৰ্থপ্ৰতিম শইকীয়াই জনাইছে। আৰু এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাইছোঁ। কৰ্ণাটকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাতৃ প্ৰহ্লাদ মোদীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু এই দুৰ্ঘটনাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাতৃ প্ৰহ্লাদ মোদী আঘাতপ্ৰাপ্ত হৈছে। জে এছ হস্পিটেলত এই মুহূৰ্তত তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। সকলোতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছোঁ যে কৰ্ণাটকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাতৃৰ বাহন দুৰ্ঘটনাগ্ৰস্ত, সপৰিয়ালে আছিল এই বাহনখনত আৰু দুৰ্ঘটনাৰ সময়ত তেওঁৰ নাতিনী প্ৰহ্লাদ মোদীৰ নাতি সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে আৰু কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে প্ৰহ্লাদ মোদী। অৱশ্যে সকলো সংকটমুক্ত বুলি জানিব পৰা গৈছে।